এইখনে হৈছে পাটবসী সত্ৰ। সমূহ অসমবাসীক এনেকৈ ইউটিউব চেনেল চকাৰ ফ্ৰেণ্ডছ, আজি আছে মানে পাটবসী সত্ৰ, আৰু পাটবসী সত্ৰ এই বৰপাৰাতে আছে, আৰু গতিকে ফ্ৰেণ্ডছ আপোনালোকক সম্পূৰ্ণ দেখাম। গতিকে ভিডিঅ'টো আপোনালোকে আৰম্ভণি পৰা শেষলৈ স্কিপ নকৰাকৈ চাব ফ্ৰেণ্ডছ, গতিকে বলক। এইটো পথ হৈছে পাটবসী সত্ৰলৈ যোৱা পথ ফ্ৰেণ্ডছ, আৰু পাটবসী সত্ৰ পোৱাৰ আগতে প্ৰথমে দলং পাব, দলং আজি নদী পাব, তাৰপিছত দলং নদী পাৰ হৈ সিপাৰে পাটবসী সত্ৰখন আছে ফ্ৰেণ্ডছ, আপোনালোকে দেখিব ফ্ৰেণ্ডছ, ভিডিঅ'টো আপোনালোকে সম্পূৰ্ণ চাই থাকিব। শ্ৰীমন্ত শংকৰদেৱৰ দিনৰ পৰাই মানে এইডাল বৃক্ষডাল সংৰক্ষিত হৈ আছে ফ্ৰেণ্ডছ, আৰু চাওক আপোনালোকে, আৰু এতিয়া মানে আপোনালোকক পাটবসী সত্ৰখন দেখাম ফ্ৰেণ্ডছ, নিশ্চয় আপোনালোকে চাই থাকিব। চ' ফ্ৰেণ্ডছ, ফাইনেলি আহি পালোঁ আমি শ্ৰীমন্ত শংকৰদেৱৰ এই পাটবসী সত্ৰৰ, এইখন হৈছে মেইন গেটখন আপুনি দেখিছে, আৰু ইয়াৰ তলে তলে দেখাম আপোনালোকক সম্পূৰ্ণ দৃশ্য, আপোনালোকে চাইয়ে থাকিব ফ্ৰেণ্ডছ। আৰু ভিতৰ ভাগত মানে কি আপোনাৰ সুন্দৰ সুন্দৰ বৃক্ষ ৰোপণ কৰা আছে ফ্ৰেণ্ডছ, এয়া চাওক আপোনালোকে, আৰু ইয়াতো দেখিছে আপোনালোকে, এই চাইডে দেখাই দিছোঁ আপোনালোকক সুন্দৰ। এতিয়া মানে সত্ৰখনৰ ভিতৰ ভাগত দেখাম আপোনালোকক, আৰু শ্ৰীমন্ত শংকৰদেৱ মানে ভিতৰৰ ভাগত যিখন আসন আছে আসনখন আপোনালোকে দেখুৱাম ফ্ৰেণ্ডছ। এছ সত্ৰখনত দেখিছে হনুমান, ইয়াত দেখিছে বৰুণ পক্ষী, আৰু নেপযুগৰ ভকত, এটা যুগৰ ৰামভক্ত, আৰু এতিয়া ফ্ৰেণ্ডছ দেখাই আছে আপোনালোকক নামঘৰ হয়, আৰু সেয়া দেখিছে আপোনালোকে সেয়া গুৰু আসন ফ্ৰেণ্ডছ, চাওক সুন্দৰ, সঁচাকৈ আপোনালোকে আহিব ইয়াত দৰ্শন লাভ কৰিব ফ্ৰেণ্ডছ, চাওক ফ্ৰেণ্ডছ চাকিটাকে জ্বলাব পাৰিব ফ্ৰেণ্ডছ, আৰু এইখন হৈছে এখনখন মেইন এখনখন দেখিছে, অতি সুন্দৰ এখন, আৰু শ্ৰীমন্ত শংকৰদেৱে স্থাপন কৰিছিলে, ইয়াত চাওক আপোনালোকে দেখাই দিছোঁ ফ্ৰেণ্ডছ আপোনালোকক সম্পূৰ্ণ, চাওক বাহিৰ ভাগত দেখাই দিছোঁ ফ্ৰেণ্ডছ আপোনালোকক, এই চাওক সুন্দৰ সুন্দৰ কীৰ্তন ঘোষা নাম ঘোষা এনেকৈ ধৰক সুন্দৰ মানে দেখিছে আপোনালোকে ব্ৰজাৱলী ভাষাৰ মানে সুন্দৰ মানে দৃশ্য আপোনালোকে দেখিছে, চাওক আপোনালোকে প্ৰত্যক্ষ কৰিছে সুন্দৰ লিখনি, হৰিৰ গৃহৰ দ্বাৰা বেত্ৰৰ প্ৰহাৰ যোগ্য ব্ৰহ্মা ইন্দ্ৰ আদি দেৱজাক হেনয় দ্বাৰত বেত্ৰ প্ৰহাৰ পাইবাৰ যোগ্য হওক আমি কমন কাৰক, গতিকে এনেকৈ লেখা আছে ফ্ৰেণ্ডছ সুন্দৰ লিখনি, আৰু এই ৱালখন দেখিছে একদম সঁচাকৈ বহুত ভাল লাগিছে, আৰু আপোনালোকে আহিব ফ্ৰেণ্ডছ, আৰু আপোনালোকক দেখাই দিলোঁ, আৰু এয়া চাওক আপোনালোকৰ বাহিৰৰ পৰা সম্পূৰ্ণ সত্ৰখনৰ এই দেখাই দিছোঁ আপোনালোকক, এইখনে হৈছে পাটবসী সত্ৰৰ মেইন এখন যিখন শংকৰদেৱে স্থাপন কৰিছিলে। সত্ৰখনত আহিলে প্ৰথম এই গুৰুজনক লগ পাব, সেৱা এটা জনালোঁ, গুৰুজনৰ পদচিহ্ন চাওক কি সুন্দৰকৈ সংৰক্ষিত আছে, ইয়াত দেখিছে আপোনালোকে দেখাই দিছোঁ এইবিলাক চাওক, এয়া দেখিছে আপোনালোকে সাঁচিপাত্ৰ শাস্ত্ৰত এই যি মানে গুৰুজনাই ৰচনা কৰিছিলে ভক্তি ৰত্নাৱলী, এতিয়া ৰুক্মণি হৰণ, এনে পত্নী পতা স্নাত যি মানে সেই সময়ত মানে ৰচনা কৰিছিলে এই গোটেই সংৰক্ষিত আছে, কীৰ্তন ঘোষা দেখিছে, কীৰ্তন ঘোষা নামঘৰ আদ্য দশম এনেকৈ বহুতখিনি আছে, চাওক আপোনালোকে চাওক একদম সুন্দৰকৈ একদম আছে গোটেইখিনি দেখিছে ফ্ৰেণ্ডছ, পদচিহ্নৰ মানে বাহিৰভাগটো দেখাই দিছোঁ চাওক, এয়া শ্ৰীমন্ত শংকৰদেৱৰ দ্বিতীয় পত্নী কালিন্দিয়াই, আৰু দেখিছে কালিন্দিয়াৰ বাসগৃহ, গতিকে ইয়াৰ ভিতৰ ভাগত দেখাই আছোঁ আপোনালোকক, বিছনাখন আছে ফ্ৰেণ্ডছ, এইখনে দেখিছে আপোনালোকে কালিন্দি আই বিছনাখন দেখিছে সুন্দৰ, চাওক একদম সুন্দৰ দুয়োটা এইবিলাক আছে, চাওক একদম ভাল লাগিছে, ফাৰ্ষ্ট টাইম আহিলোঁ আৰু দৰ্শন লাভ কৰিলোঁ, এইখনে হৈছে কালিন্দিয়াৰ বিছনাখন ফ্ৰেণ্ডছ, দেখাই দিছোঁ কুঁৱা কালিন্দি আই ব্যৱহাৰ কৰিছিল, গা দিছিল, পানী খাইছিল, কিন্তু কুঁৱাটো আজি শ শ বছৰ ধৰি মাটিৰ তলতে আছিল, আচ্ছা, কিন্তু 1988 চনত অসমত এটা ভূমিকম্প হৈছিল, সেই ভূমিকম্পটোতে কুঁৱাটো মানে ওলাইছে, এতিয়া আমাৰ এইখিনি ৰিপেয়াৰিং কৰি ওখ কৰি ৰাখি থৈ দিছে দৰ্শনাৰ্থীৰ কাৰণে, আচ্ছা, বৰ বৰ ধন্যবাদ আপোনাক, গুৰুজনাৰ দিনৰ সেই মিউজিয়ামটো দেখিছে অস্থায়ীভাৱে, আৰু এতিয়া মানে সাজি আছে, আৰু নিশ্চয় আপোনালোকক দেখাম ভিতৰভাগে ফ্ৰেণ্ডছ, আৰু এয়া আছে ভিতৰ ভাগত সোমাই আহিলোঁ ফ্ৰেণ্ডছ এই মিউজিয়ামটোৰ ভিতৰত, আৰু এয়া দেখিছে উৎসৱৰ দলা আহিছিলে ফ্ৰেণ্ডছ, এইটো গুৰুজনাৰ দিনৰে এইটো কাঠৰ চৰিয়া, ইয়াতে প্ৰসাদ প্ৰসাদ থৈছিল, আৰু প্ৰসাদ ইয়াতে মানে থৈছিল গুৰুজনাৰ দিনত, গুৰুজনাৰ দিনৰে এইটো কালিন্দিয়াই ধান বন্দা পখালি, কালিন্দিয়াই ধান বন্দিছিল তেতিয়া মানে পখালি দেখিছে ফ্ৰেণ্ডছ আপোনালোকে,
এতিয়াও সুন্দৰকৈ সংৰক্ষিত কৰি ৰাখিছে এই পাটবাসী সত্ৰ লাগি প্ৰথম যেতিয়া কাঠৰ কীৰ্তন ঘৰ হ'ল মুখ্য দুৱাৰ মুখ্য দুৱাৰ কাঠৰ দুৱাৰ আচ্ছা তামৰ তামৰ এয়া দেখিছে তামৰ ফ্ৰেঞ্চ আৰু এইখন চব বৰপীৰা মানে টেবুল গুৰুজনাই শাস্ত্ৰ লিখা টেবুল এইখনতে গুৰুজনাই শাস্ত্ৰ লিখিছিল চব ফ্ৰেঞ্চ কৰৈ গছৰ আৰু এইখন প্ৰথম গুৰু আসনৰ ভগ্নাৱশেষ প্ৰথম যেতিয়া গুৰু আসন গুৰুজনে হাঁহিছিল আচ্ছা গুৰু আসনৰ ভগ্নাৱশেষ আৰু এই দুখন হৰাই আহোম ৰজা লক্ষ্মীনাৰায়ণ সিংহই সত্ৰকলৈ উপহাৰ দিছিল আচ্ছা উপহাৰ দিছিল আৰু সত্ৰকলৈ উপহাৰ দিছিল আহোম ৰজা এই হৰা দুখন দেখিছে ফ্ৰেঞ্চ আৰু গুৰুজনাৰ দিনত মানে সেই ভাওনা কৰা কাঠৰ যি মুখা আছে ফ্ৰেঞ্চ এইবিলাক এই দেখিছে আপোনালোকে এই সুন্দৰ সুন্দৰ আৰু এই চাওক গুৰুজনাৰ দিনত ভাওনা কৰা এই কাঠৰ মুখা সেই আৰু এই চাওক ফ্ৰেঞ্চ এই গুৰুজনাৰ দিনত এই সূৰ্যা সম্ভাৰ তোলা দেখিছে ফ্ৰেঞ্চ এয়া চাওক আপোনালোকে আৰু এয়া চাওক ভাওনা কৰা মুখা ৰাখি দিছোঁ ফ্ৰেণ্ড আপোনালোকক তেতিয়া ভাওনা কৰিছিল আৰু এতিয়াও মানে চলি থাকিব লাগে প্ৰচেছটো ভাওনাটো সদায় অব্যাহত হৈ থাকিব লাগে আৰু এনেকৈ চলি থাকক গুৰুজনাৰ সঁচাকৈ কৃষ্টি সঁচাকৈ অমূল্য আৰু নতুন মিউজিয়াম সাজি আছে এখেতে ক'লাক আচ্ছা আচ্ছা দেখিছে ফ্ৰেণ্ডছ দৌল মন্দিৰটো আৰু কৃষ্ণ ইয়াত বিগ্ৰহ থাকে আৰু আপোনালোকে দেখিছে ফোনটো দেখা দিছে চাওক আপোনালোকে আৰু ইয়াতো মানে গোসাঁইটো থৈ আৰু যেতিয়া দৌল উৎসৱৰ সময়ত মানে ইয়াতে ঘূৰাই আৰু এয়া যে দেখিছে আপোনালোকে গুৰুজনাই বহি ইয়াত গা ধুইছিলে এইটো শিল এইটো শিল দেখিছে চাওক ফ্ৰেণ্ডছ পোৱালি আনি ইয়াতে ৰুইছিল আৰু তাৰে বংশটো ইয়াতে ৰৈ আছে আচ্ছা নতুনকৈ হৈ আছে এনেকুৱা কেলিকদমৰ তলত তেওঁ শিলটোত আছিল ইয়াতে আমাৰ ঘৰ সাজি তাতে থৈ দিছে সংৰক্ষণ কৰি কিন্তু কেলিকদমৰ তলত তেওঁ শিলত বহি গা ধুইছে গা ধুইছিলে শংকৰদেৱ গুৰুজনাই 1468 শতাব্দীত ইংৰাজী 1546 চনত এই পাটবাসী সত্ৰখন স্থাপন কৰে এই পাটবাসী সত্ৰত 18 বছৰ ছয়মাহকাল অতিবাহিত কৰি গুৰুজনাই 240 বৰগীতৰ লগতে কীৰ্তন দশম গুণমালা এই কেইবাখনো সাঁচিপাতীয় শাস্ত্ৰ আৰু কেইবাখনো অংকীয়ানাট ৰচনা কৰে সেই সত্ৰ ইয়াৰ পাছত তেওঁ ক'তো সত্ৰ পাতা নাই আৰু পাতা নাই ইয়াৰ পৰা তেওঁ মধুপুৰত গৈ তাতে পৰলোক হৈছে ইয়াতে 18 বছৰ ছমাহ তেওঁ ইয়াতে শেষ কৰে শেষ কৰি বৈকুণ্ঠ পয়ন হয় মধুপুৰত গৈ মেলাই তাতে সত্ৰ তেওঁ নিজে পাতা নাই তাতে গৈ গৈ নৰনাৰায়ণ ৰজাক তাৰমানে ভাগৱত শুনাইছিল আৰু তাতে 2-3 দিন থাকি আৰু ইয়াত আহিছিল এনেকৈ থাকোঁতে মধুপুৰ সত্ৰখন হৈছে এইখন শেষ সত্ৰ গুৰুজনাই ইয়াৰ পাছত ক'তো সত্ৰ পাতা নাই এইখানে শেষ সত্ৰ আছিল ফ্ৰেণ্ডছ সময় সময়কৈ জানিলে খুৰাজনক বহুত বহুত ধন্যবাদ আপোনাৰ দীৰ্ঘায়ু কামনা কৰিলোঁ কৃষ্ণ গুৰু কল্যাণ কৰক সকলে আহিব পাৰি দিনটোতো 4-5খন গাড়ী থাকে ইয়াতে অনুভৱ এতিয়া আৰু গাড়ী বন্ধ নাই একদম ৰাস্তা খুলি দিছোঁ আহি থাকক যিমান চ' ফ্ৰেণ্ডছ আপোনালোকক এই পাটবাসী সত্ৰখন সম্পূৰ্ণ দেখালোঁ কেনেকুৱা আপুনি নিশ্চয় কমেণ্ট কৰি জনাব আৰু এতিয়া মানে এই দলংখন যে আছে এই দলংখনৰ ঠিক কাষতে মানে এতিয়া এখন এই খুৰাজন আছে মানে আমি কুঁহাৰ মানে কুঁহাৰ ৰস খালোঁ আৰু মোৰ খুবেই মানে প্ৰিয় গতিকে এটি খাব লাগে আৰু এটি খালে পেটৰ কাৰণে বহুত ভাল আৰু গতিকে মই খাবলৈ ল'লোঁ ফ্ৰেণ্ডছ গতিকে আজিৰ ভিডিঅ'টো চাই কেনেকুৱা বোলে দাদা এতিয়া সদায় থাকে ন এতিয়া থাকে সদায় অঁ ঠিক আছে এই নিশ্চয় ইয়াতে পাটবাসী সত্ৰ আহিলে ঠিক দলঙৰ ওচৰতে থাকে কুঁহাৰ খাব ফ্ৰেণ্ডছ ইয়াতে আহি সোৱাদ ল'ব কুঁহাৰো ঠিক আছে গতিকে ফ্ৰেণ্ডছ আপোনালোকে আজিৰ এই ভিডিঅ'টো চাই কেনেকুৱা বোলে নিশ্চয় কমেণ্ট কৰি জনাব ব্লগ নতুনকৈ আছে তেওঁলোকে ছাবস্ক্ৰাইব কৰিব আৰু লাইক কৰিব আৰু কমেণ্ট কৰিব আৰু কাষত থকা বেল আইকনটো টিপি অন কৰি দিব গতিকে সমূহ অসমবাসীক ধন্যবাদ জনালোঁ বাই বাই টাটা